আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ বাবে যদি আপুনি নিজৰ মোবাইলত এপ্লাই কৰিম বুলি ভাবিছে ভিডিঅ'টো ভালদৰে চাওক ষ্টেপ বাই ষ্টেপ দেখাই দিম যে কেনেকৈ নিজৰ মোবাইলত এটকাও খৰচ নকৰাকৈ এপ্লাই কৰিব পাৰি সেইটো বস্তু দেখাই দিম যদি ভিডিঅ'টো ভালদৰে চাই নিশ্চয় আপোনালোকে নিজৰ মোবাইলতো এপ্লাই কৰিব পাৰিব ঠিক আছে এতিয়া হৈছে আমাৰ যিটো অফিচিয়েল ৱেবছাইট আছে indiafastjobalert.com ইয়াতে আহি পেলাই আপোনালোকে এপ্লাই কৰিব পাৰিব এটা অহাৰ পিছত অলপ তলে স্ক্ৰল কৰিব লাগিব এই পোষ্টৰ বিষয়ে সম্পূৰ্ণ ডিটেইলি এটা ভিডিঅ' আপলোড কৰা হৈছে ইয়াতে কিমান পোষ্ট আছে কি পোষ্ট আছে ইয়াতে কোৱালিফিকেশ্যন কিমান লাগিব এজ লিমিট কিমান লাগিব এই গোটেইখিনি বস্তু ডিটেইলি এটা ভিডিঅ' আপলোড কৰা আছে যদি চোৱা নাই এবাৰ চাব ঠিক আছে সো ইয়াতে আমি অলপ তলে স্ক্ৰল কৰাৰ পিছতে ইয়াতে এপ্লাই লিংকবোৰ আমি ইয়াতে পাই যাম যদি আপুনি গ্ৰেড 3 এপ্লাই কৰে তেন্তে ইয়াতে ৰেজিষ্ট্ৰেচনত ক্লিক কৰিব যদি গ্ৰেড 4 এপ্লাই কৰে তেন্তে ইয়াতে ক্লিক কৰিব প্ৰথমতে মই গ্ৰেড 3 টো আপোনালোকক দেখাই দিছো দুইটা প্ৰসেছটো অলমোষ্ট সেম হয় ঠিক আছে সো এতিয়া আমি ইয়াতে ৰেজিষ্ট্ৰেচনত ক্লিক কৰিছো ক্লিক কৰাৰ পিছতে আপোনালোকৰ সন্মুখত এটা পেজ খোল খাই যাব যেটো আপোনালোকে দেখি আছে এইটো পেজ খোল খাই গ'ল এতিয়া আমি প্ৰথমতে ৰেজিষ্ট্ৰেচন কৰিব লাগিব যদি আপুনি আগতে ৰেজিষ্ট্ৰেচন কৰি থোৱা আছে তেন্তে ইয়াতে আপোনালোকৰ যেটো ৰেজিষ্ট্ৰেচন নাম্বাৰ আছে সেই ৰেজিষ্ট্ৰেচন নাম্বাৰ বা এমপ্লয়মেন্ট এক্সচেঞ্জৰ নাম্বাৰটো সেইটো ইয়াতে আপোনালোকে ভৰাই দিব লাগিব যদি তাৰ পিছতে আপোনালোকৰ যেটো মোবাইল নাম্বাৰ আছে সেই মোবাইল নাম্বাৰটো এই ডখৰ জেগাত আপোনালোকে ভৰাই দিব লাগিব ঠিক আছে যদি আগতে কেতিয়াও আপুনি গ্ৰেড 3 গ্ৰেড 4 বাবে এপ্লাই কৰা নাই তেন্তে আপোনালোকে এই ডখৰ জেগাত ক্লিক কৰিব লাগিব ইফ নট ৰেজিষ্টাৰ্ড ক্লিক হিয়াৰ বুলি এটা অপচন আছে ন ইফ আপোনালোকে ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছতে এইটো পেজ আপোনালোকৰ সন্মুখত খোল খাই যাব যদি আপুনি ADRE বাবে ভালকে প্ৰিপাৰেচনছ কৰিম বুলি ভাবিছে যেহেতু এপ্লাই ষ্টাৰ্ট হৈ গ'ল অতি সোনকালে ইয়াৰ পৰীক্ষা অনুষ্ঠিত হ'ব এইবাৰ মই জানাত ম্যাক্সিমাম ল'ৰা-ছোৱালীয়ে ভাল এটা নম্বৰ পাব তাৰ কাৰণটো হৈছে অনলাইনত ক্লাছ কৰি আছে ভালদৰে পঢ়া শুনা কৰি আছে যদি এতিয়াও আপোনালোকে ভালদৰে পঢ়া শুনা কৰা নাই বা অনলাইনত ক্লাছ কৰিম বুলি ভাবিছে তেনহলে ADRE 247 এ 17 তাৰিখৰ পৰা এটা বেটছ লঞ্চ কৰিছে যেটোত ভাল এক্সপেৰিয়েন্স থকা টিচাৰে পঢ়াব সম্পূৰ্ণ অসমীয়া ভাষাত যদি আপুনি জয়েন হ'ব বিচাৰে কেনেকৈ হ'ব লাগে মই দেখাইছো চাওক পৰা ADRE 247 ৰ যেটো এপ্লিকেশন আছে সেইটো ইনষ্টল কৰক তাৰ পিছতে ওপেন কৰি পেলাই ইয়াতে যেটো ষ্টেট এক্সামছ বুলি আছে তাত ক্লিক কৰক তাৰ পিছতে ইয়াতে তললৈ আহি পেলাই যেটো আমাৰ নৰ্থ ইষ্ট বুলি আছে নৰ্থ ইষ্ট ষ্টেট বুলি আছে ইয়া নৰ্থ ইষ্ট ষ্টেটত ক্লিক কৰক ক্লিক কৰাৰ পিছতে এইটো পেজ আপোনালোকৰ সন্মুখত খোল খাব তাৰ পিছতে আপোনালোকে তললৈ যেটো ষ্ট'ৰ বুলি অপচন আছে সেই ষ্ট'ৰত ক্লিক কৰিছো ক্লিক কৰাৰ পিছতে ইয়াতে দেখিব পাইছে ADRE বুলি এটা অপচন আছে এই ADRE আমি ক্লিক কৰিছো ক্লিক কৰাৰ পিছতে ডাইৰেক্ট এইটো ওপেন হৈ গৈছে ইয়াতে আপোনালোকে দেখিবলৈ পাইছে যে টাৰ্গেট ADRE সাকসেস বেটছ এইটো লঞ্চ কৰিছে তেওঁলোকে ইয়াতে আপোনালোকে কি সুবিধা পাব ইয়াতে আপোনালোকে অনলাইনত ক্লাছ হ'ব ৰেকৰ্ডেড ভিডিও পাব মানে যদি আপুনি অনলাইনত ক্লাছ কৰিব নোৱাৰে কেতিয়াবা তো ৰেকৰ্ডেড ভিডিওটো চাইও আপুনি ক্লাছটো কৰিব পাৰিব তাৰ লগতে ইয়াতে আপোনালোকক মক টেষ্ট পাব সম্পূৰ্ণ বিনামূলীয়াকৈ মক টেষ্ট দিয়া হ'ব তাৰ লগতে যদি আপোনাৰ কিবা কনফিউজন থাকে তেওঁলোকক কল কৰি আপোনালোকে সহায় বিচাৰিব পাৰিব এতিয়া ইয়াতে কি কভাৰ কৰিব ইংলিছ ম্যাথমেটিক্স ৰিজনিং ষ্টেটিষ্টিক্স জিকে আসাম হিষ্ট্ৰী ইণ্ডিয়ান হিষ্ট্ৰী পলিটিক্স জিওগ্ৰাফি ইকোনমি কাৰেণ্ট এফেয়াৰ্স কম্পিউটাৰ আৰু ভিভা প্ৰিপাৰেচনছ মানে যেটো আমাৰ ভাইবা হ'ব সেই ভাইবাৰ বাবে ইয়াতে প্ৰিপাৰেচনছ আপোনালোকক কৰোৱা হ'ব ঠিক আছে যদি আপুনি মোৰ কুপন কোডটো ইউজ কৰি ইয়াতে আপোনালোকক চাওক এইটো যেটো অপচন আছে এইখিনি জেগাত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত এনেকা ওপেন হৈ যাব ওপেন হোৱাৰ পিছত ইয়াতে যেটো কুপন কোড আছে ইয়াতে REK বুলি মাৰি পেলাই ইয়াতে এপ্লাই কৰি দিব এপ্লাই কৰি দিলে ইয়াতে অলপ ডিসকাউন্ট হৈ গ'ল চাওক 1800 টকা আছিল এতিয়া 1756 টকা হ'ল ইয়াতে আৰু অলপ ডিসকাউন্ট পাব ইয়াতে যেটো ইউজ কইন বুলি আছে ইয়াতে যেটো সাইডতে শুদ্ধ চিহ্ন আছে ইয়াতে আমি ক্লিক কৰাৰ পিছতে আৰু অলপ আমাৰ কমি গ'ল এতিয়া লো বিচাৰে তেন্তে হলে 1800 দিব লাগিব কিন্তু মোৰ কুপন কোডটো ইউজ কৰাৰ কাৰণে আপুনি 1734 টকা দি এই বেটছটোত জয়েন কৰি আপুনি তেওঁলোকৰ পৰা ভালকে পঢ়া-শুনা কৰি ADRE বাবে প্ৰিপাৰেচনছ কৰিব পাৰিব ঠিক আছে আপোনালোকৰ নিজৰ নামটো এই ডখৰ জেগাত ভৰাই দিব তাৰ পিছতে দেউতাৰ নাম ভৰাব মানে ফাদাৰ নেম ভৰাব তাৰ পিছত মাদাৰ নেম বা মাৰ নাম এই ডখৰ জেগাত ভৰাব তাৰ পিছতে আপোনালোকৰ যেটো ডেট অফ বাৰ্থ আছে সেই ডেট অফ বাৰ্থটো এই ডখৰ জেগাত আপোনালোকে ভৰাই দিব ডেট অফ বাৰ্থটো ভৰোৱা সিকোয়েন্সটো হৈছে প্ৰথমতে আপোনালোকৰ ডেটটো দিব ডেটটো যি হয় এটো দিব তাৰ পিছতে এনেকৈ স্লেশ এডাল দিব তাৰ পিছতে মাহটো দিব স্লেশ এডাল দিব তাৰ পিছতে যেটো আপোনালোকৰ ইয়াৰ হয় সেই ইয়াৰটো এনেকৈ এইটো সিকোয়েন্সত আপোনালোকে নিজৰ ডেট অফ বাৰ্থটো ইয়াতে ভৰাই দিব লাগিব ঠিক আছে তাৰ পিছতে যেটো ইমেইল আইডি আপুনি বৰ্তমান সময়ত ইউজ কৰি আছে সেই ইমেইল আইডিটো এই ডখৰ জেগাত ভৰাই দিব লাগিব তাৰ পিছতে আপোনালোকৰ যিখন এমপ্লয়মেন্ট এক্সচেঞ্জ অফিচৰ যেটো নাম্বাৰ আছে মই প্ৰথমে আপোনালোকক কৈছিলো যে যদি আপুনি এতিয়াও এমপ্লয়মেন্ট এক্সচেঞ্জ অফিচৰ নামটো ভৰোৱা নাই অনলাইন মাধ্যমত তেনহলে এতিয়া ভৰাই লওক পিছত এটো দৰকাৰ হ'ব বুলি মই আপোনালোকক কৈছিলো সেই এমপ্লয়মেন্ট এক্সচেঞ্জ অফিচৰ যেটো ৰেজিষ্ট্ৰেচন নাম্বাৰ আছে সেইটো এই ডখৰ জেগাত আপোনালোকে ভৰাই দিব লাগিব ঠিক আছে ভৰাই দিয়াৰ পিছত আপোনালোকৰ যেটো মোবাইল নাম্বাৰ বৰ্তমান আপুনি ইউজ কৰি আছে সেই মোবাইল নাম্বাৰটো এই ডখৰ জেগাত আপোনালোকে দিব লাগিব দিয়াৰ পিছতে সেন্ড OTPত আমি ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছতে আপোনালোকৰ মোবাইলত এটা OTP আহিব সেই OTPটো এই ডখৰ জেগাত আপোনালোকে ভৰাই দিব লাগিব ভৰাই দিয়াৰ পিছতে ইয়াতে ভেৰিফাই OTPত ক্লিক কৰিব লাগিব ভেৰিফাই OTPত যেতিয়া আপোনালোকে ক্লিক কৰিব আপোনালোকৰ মোবাইললৈ ৰেজিষ্টাৰ্ড সাকসেসফুলি বুলি এটা SMS যাব তাৰ পিছতে আপোনালোকৰ ৰেজিষ্ট্ৰেচনটো কমপ্লিট হৈ যাব আমাৰ ৰেজিষ্ট্ৰেচনটো সাকসেসফুল হৈ গ'ল এতিয়া আমি ইয়াতে লগইনত ক্লিক কৰিব লাগিব যেতিয়া আপুনি লগইনত ক্লিক কৰিব কৰাৰ পিছতে এইটো পেজ খোল খাই যাব ইয়াতে আপোনালোকৰ যেটো এমপ্লয়মেন্ট এক্সচেঞ্জ অফিচৰ যেটো ৰেজিষ্ট্ৰেচন নাম্বাৰ আছে সেইটো এই ডখৰ জেগাত ভৰাই দিব লাগিব ঠিক আছে তাৰ পিছতে আপোনাৰ যেটো মোবাইল নাম্বাৰ আছে সেই মোবাইল নাম্বাৰটো এই ডখৰ জেগাত দিব লাগিব দি পেলাই এই নেক্সট যেটো অপচন আছে ইয়াতে আমি ক্লিক কৰিব লাগিব ইয়াতে ক্লিক কৰাৰ লগত এইটো পেজ খোল খাই যাব এতিয়া আমি যেহেতু গ্ৰেড 3 যেটো পোষ্ট আছে সেইটোত এপ্লাই কৰা প্ৰসেছটো দেখাই আছো গ্ৰেড 3 তিনটা ক্যাটেগৰী আছে ক্যাটেগৰী 1 ক্যাটেগৰী 2 ক্যাটেগৰী 3 ক্যাটেগৰী 1 হৈছে যেটো গ্ৰেজুৱেচন লেভেলৰ পোষ্ট যিখিনি আছে সেইখিনি হৈছে ক্যাটেগৰী 1 ক্যাটেগৰী 2 হৈছে যেটো হাই সেকেন্ডাৰী পাস লেভেলৰ আৰু যেটো মেট্ৰিক পাস লেভেল সেইটো হৈছে ক্যাটেগৰী 3 মেট্ৰিক পাস লেভেল মানে যিখিনি ড্ৰাইভাৰ পোষ্ট আছে সেইখিনি মেট্ৰিক পাস লেভেলৰ ঠিক আছে
এতিয়া ইয়াতে যেহেতু গ্ৰেজুৱেশ্যন লেভেলৰ 4টা অপশ্যন আছে, আপোনালোকে দেখিছে 1 2 3 4টা অপশ্যন আছে। এই 4টা অপশ্যনৰ কি আছে আপোনালোকে চাওক। যদি আপুনি নৰ্মেল BA পাছ কৰিছে তেন্তে হ'লে আপোনালোকে এইডোখৰ জেগা ডিএছ কৰি দিব। যদি নৰ্মেল BA পাছ হয় এইডোখৰ জেগা ডিএছ কৰিব। যদি BA পাছ কৰাৰ লগতে আপোনাৰ এখন কম্পিউটাৰ সমূহীয়া এখন কম্পিউটাৰ চাৰ্টিফিকেট আছে তেনেহ'লে এইডোখৰ জেগাটো ইয়েছ কৰি দিব। যদি নাই নো কৰি দিব। তাৰপিছত যদিহে আপোনালোকৰ BA পাছৰ লগতে কম্পিউটাৰ চাৰ্টিফিকেটো আছে, লগতে আপোনালোকৰ ষ্টেনোগ্ৰাফিৰ চাৰ্টিফিকেট আছে, তেন্তে হ'লে আপোনালোকে এইডোখৰ জেগাত ইয়েছ কৰি দিব। এইডোখৰ জেগাত ইয়েছ কৰি দিব। যদি নাই এইডোখৰ জেগাত নো কৰি দিব। তাৰপিছতে যদি আপোনাৰ BA পাছৰ লগতে লেবৰেটৰী চায়েন্সৰ বা কম্পিউটাৰ চাৰ্টিফিকেট আছে তেনেহ'লে আপোনালোকে এইডোখৰ জেগাটো ইয়েছ কৰি দিব। যদি নাই তেনেহ'লে নো কৰি দিব। কোনো টেনশ্যন ল'বলগীয়া একো নাই, ঠিক আছে। তাৰপিছতে যিটো হাই ছেকেণ্ডেৰী পাছৰ আছে ইয়াতে চাওক, এইটো যিটো কেটেগৰী 2 হয়, কেটেগৰী 2 যিহেতু হাই ছেকেণ্ডেৰী পাছৰ কথা কৈছে, যদি আপুনি নৰ্মেল হাই ছেকেণ্ডেৰী পাছ মানে আপোনাৰ একো চায়েন্স নাইকিয়া, তো আপোনাৰ নৰ্মেল যদি হাই ছেকেণ্ডেৰী পাছ হয় এইডোখৰ জেগাত আপুনি ইয়েছ কৰি দিব। এইডোখৰ জেগাত দেখিছে, এইখিনি জেগাত আপুনি ইয়েছ কৰি দিব লাগিব। যদি নাই এইখিনি জেগাত নো কৰি দিব। যদি আপুনি হাই ছেকেণ্ডেৰী পাছৰ লগতে আপুনি এজন ছায়েন্সৰ ষ্টুডেণ্ট হয় তেন্তে আপুনি এইডোখৰ জেগাত ইয়েছ কৰিব। এইখিনি জেগাত ইয়েছ কৰিব, ঠিক আছে। হাই ছেকেণ্ডেৰী পাছৰ লগত ছায়েন্সৰ ষ্টুডেণ্ট হ'লে এইখিনি জেগাত ক্লিক কৰিব লাগিব, ঠিক আছে। তাৰপিছতে যদিহে আপোনাৰ ড্ৰাইভিং লাইচেঞ্চ আছে, যদি আপুনি মেট্ৰিক পাছ কৰা হয় তেন্তে এইটো জেগাত ক্লিক কৰি দিব। যদি লাইচেঞ্চ আছে, মেট্ৰিক পাছ কৰা হয় তেন্তে এইডোখৰ জেগাত ইয়েছ কৰি দিব। তেতিয়া আমি মানে এইটো আমাৰ পোষ্ট প্ৰিফাৰেঞ্চ বুলি আমি ক'ব পাৰোঁ। ইয়াতে আমি ক্লিক কৰি এনেকৈ আমি চিলেক্ট কৰি ল'ব লাগিব, ঠিক আছে। এই গোটেইখিনি চিলেক্ট কৰি লোৱাৰ পিছতে আপোনালোকৰ সন্মুখত এইটো পেজ খোল খাই যাব। ইয়াতে আপোনালোকৰ ডিটেইলখিনি ভৰাব লাগিব, য'ত আপোনালোকৰ নিজৰ নামটো এইখিনি জেগাত অলৰেডি ভৰাই থোৱা থাকিব। তাৰপিছত দেউতা নাম থাকিব। এইখিনি জেগাত আপোনালোকৰ যিটো ডেট অফ বাৰ্থ সেইটো অলৰেডি ইয়াতে থাকিব। তাৰপিছতে যদি আপুনি বিয়া হোৱা হয় আপোনালোকৰ ইয়াৰ হাজবেণ্ডৰ নাম বা আপুনি ৱাইফৰ নাম এইখিনি জেগাত দিব পাৰে। তাৰপিছত জেণ্ডাৰটো এডোখৰ জেগাত ধুনীয়াকৈ আপুনি চিলেক্ট কৰিব, ল'ৰা নে ছোৱালী যিটো জেণ্ডাৰ হয় সেইটো চিলেক্ট কৰিব। তাৰপিছতে এইখিনি জেগা যিহেতু অলৰেডি মানে ফিল হৈ থাকিব, এমপ্লয়মেণ্ট এক্সচেঞ্জৰ নাম্বাৰটো ইয়াতে অলৰেডি ফিল হৈ থাকিব। আমাৰ কেটেগৰী চিলেক্ট কৰিব লাগিব। আপুনি জেনেৰেল হয়, OBC হয়, MOBC হয়, ST হয়, যি হয় আপুনি এই কেটেগৰীটো ইয়াতে চিলেক্ট কৰিব। তাৰপিছতে যদি আপুনি ফিজিকেল হেণ্ডিকেপ হয় তেন্তে এইডোখৰ জেগাত আপুনি চিলেক্ট কৰিব লাগিব। ইয়াতে আপোনাৰ অপশ্যন আহি যাব, তাতে আপুনি কি হয় সেইটো চিলেক্ট কৰিব। যদি আপুনি যদি এক্স ছাৰ্ভিচমেন কেণ্ডিডেট হয় তেন্তে ইয়াতে ক্লিক কৰিব, আপোনাৰ অপশ্যন আহিব, তাতে আপুনি চিলেক্ট কৰিব পাৰিব। ইয়াতে নেশ্যনেলিটি চিলেক্ট কৰিব লাগিব, আপুনি ইণ্ডিয়ান বুলি চিলেক্ট কৰিব লাগিব। ইয়াতে ৰিলিজন চিলেক্ট কৰিব লাগিব। ৰিলিজন মানে হৈছে আমি হিন্দু, মুছলিম, শিখ, চাই যোন যি হয় সেইটো আপোনালোকে চিলেক্ট কৰিব লাগিব। তাৰপিছতে ইয়াতে যিটো এড্ৰেছ আছে সেই এড্ৰেছটো দিব লাগিব। আপোনালোকৰ যিটো এড্ৰেছ হয় সেই এড্ৰেছটো ধুনীয়াকৈ দিব। ভিলেজৰ নাম দিব, চিটি নাম দিব, ডিষ্ট্ৰিক্ট নাম দিব, আপোনালোকৰ যিটো পুলিচ ষ্টেচন সেইটো দিব, পিন ক'ড দিব, মানে ধুনীয়াকৈ আপোনালোকৰ গোটেই এড্ৰেছটো ভৰাব লাগিব। তাৰপিছতে যদি আপোনাৰ পাৰ্মানেণ্ট এড্ৰেছ আৰু প্ৰেজেণ্ট এড্ৰেছ দুইটা ছেইম হয় তেনেহ'লে এইডোখৰ জেগাত ক্লিক কৰি দিব। যদি ভাবে যে মোৰ ঘৰ ধৰক নগাঁৱত, মই গুৱাহাটীত থাকোঁ, মই গুৱাহাটীতে পৰীক্ষা দিব বিচাৰিছোঁ, তেন্তে হ'লে আপোনালোকে প্ৰেজেণ্ট এড্ৰেছটো গুৱাহাটী দিব পাৰে, তেতিয়া আপোনাৰ চেণ্টাৰটো তাতে পৰি যাব, ঠিক আছে। ইয়াতে চেণ্টাৰ চিলেক্ট কৰা অপশ্যন আছে, সেইটো মই আপোনালোকক দেখাইছোঁ কেনেকৈ চিলেক্ট কৰিব লাগে, ঠিক আছে। চ' এইখিনি হোৱাৰ পিছতে আপোনালোকৰ এইটো পেজ খোল খাই যাব। অলপ তললৈ স্ক্ৰল কৰিলে এইটো পেজ খোল খাই যাব। এতিয়া আপোনালোকে চাব পাৰিব এতিয়া এইখিনি জেগাতে আপোনালোকৰ যিটো এক্সামিনেশ্যন চেণ্টাৰ, আপুনি ক'ত পৰীক্ষা দিব সেই চেণ্টাৰটো আমাৰ চিলেক্ট কৰাৰ সুবিধা এটা দিছে। চ' ইয়াতে চিলেক্ট কৰিব পাৰিব। ইয়াতে 3টা চেণ্টাৰ চিলেক্ট কৰিব লাগিব। আপুনি যিটো চেণ্টাৰত বেছিকৈ মানে আগত দিব বিচাৰে, ফাৰ্ষ্ট প্ৰিফাৰেঞ্চটো দিব, সেইটোতে পোৱাটো চান্সটো বেছিভাগ আছে। চ' ইয়াতে আপোনালোকৰ ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ, ছেকেণ্ড প্ৰিফাৰেঞ্চ এণ্ড থাৰ্ড প্ৰিফাৰেঞ্চ, মানে 3টা আমি চেণ্টাৰ চিলেক্ট কৰিব পাৰোঁ। আপুনি কোনটো চিলেক্ট কৰে সেইটো কৰিব পাৰিব, ঠিক আছে। তাৰপিছতে আমাৰ যিটো এডুকেশ্যনেল কোৱালিফিকেশ্যন ডিটেইল সেইখিনি আমি ভৰাব লাগিব। এইখিনি জেগাতে আপোনালোকৰ মেট্ৰিকৰ যিটো বৰ্ডটো আছে সেই বৰ্ডটোৰ নাম এডোখৰ জেগাত ভৰাব। তাৰপিছতে ইয়াতে মাৰ্ক অফ 10 কিমান আছে সেইটো ভৰাব, টোটেল মাৰ্ক কিমান আছে, ইয়াতে পাৰ্চেণ্টেজটো কিমান আছিলে, তাৰপিছত কোনটো বছৰত আপুনি মেট্ৰিক পাছ কৰিছিলে, ৰোল নাম্বাৰ কি আছিলে, ৰোল যিটো নাম্বাৰ থাকে এডমিটত আছে সেইটো চাব। তাৰপিছত ইনষ্টিটিউট বা স্কুল কোনখন আছিলে সেইটো চাব, বৰ্ডৰ নাম কি আছিলে সেইটো বস্তু এইডোখৰ জেগাত ভৰাব লাগিব, ঠিক আছে। বৰ্ডৰ নামটো এইডোখৰ জেগাত ভৰালেই হ'ব। সেৱা দিছে, সেৱা হওক বা যি হওক আপুনি এইটো ভৰাব লাগিব। তাৰপিছতে এইটো আপুনি যদি হাই ছেকেণ্ডেৰী পাছ কৰা হয় তেন্তে আপোনালোকৰ ষ্ট্ৰীম যিটো আছে সেই ষ্ট্ৰীমটো এইডোখৰ জেগাত চিলেক্ট কৰিব লাগিব। তাৰপিছতে ঠিক তেনেকৈ অফ 10 কিমান কৰিছে, টোটেল মাৰ্ক কিমান আছিলে, পাৰ্চেণ্টেজ কিমান, এইটো অট'মেটিক আহিয়ে যাব পাৰ্চেণ্টেজটো। তাৰপিছত ইয়াতে কোনটো বছৰত পাছ কৰিছিলে, ৰোল নাম্বাৰ কিমান আছিলে, স্কুলখনৰ নাম কি আছিলে বা ইনষ্টিটিউটৰ নাম কি আছিলে, তাৰপিছত বৰ্ডৰ নাম কি আছিলে, ঠিক আছে। এইখিনি বস্তু আমি চিলেক্ট কৰিব লাগিব, ঠিক আছে। তাৰপিছতে ঠিক তেনেকৈ আপোনালোকৰ যিখিনি কোৱালিফিকেশ্যন আছে সেই গোটেইখিনি কোৱালিফিকেশ্যন ঠিক তেনেকৈ ছেইম প্ৰচেছত আপোনালোকে ইয়াতে ভৰাই দিব লাগিব। ভৰাই দিয়াৰ পিছতে আপোনালোকৰ সন্মুখত এইটো পেজ খোল খাই যাব। ইয়াতে যিহেতু আপোনালোকে চাওক গোটেইখিনি মানে ধৰক আপুনি যদি ডিপ্ল'মা ইন কম্পিউটাৰ ছায়েন্সত দিয়ে ইয়াতে কি আহিব, BA আছে, BSc আছে, BCom আছে, BE আছে, BTech আছে, এনেকৈ ধৰণে যিটো কোৱালিফিকেশ্যন আপোনালোকৰ আছে সেই গোটেইখিনি কোৱালিফিকেশ্যন আপোনালোকে ধুনীয়াকৈ চিলেক্ট কৰি ইয়াতে ফিল কৰি দিব, ঠিক আছে। তাৰপিছত এতিয়া আমাৰ লাষ্ট ষ্টেপ আহি গ'ল। ইয়াতে আমি এখন পাছপৰ্ট চাইজ ফটো আপলোড কৰিব লাগিব আৰু এটা ছিগনেচাৰ দিব লাগিব। আৰু ইয়াৰ যিটো চাইজটো দিয়া হৈছে আপোনালোকে দেখিছে যে 35 KB হ'ব লাগিব ফটোখনৰ চাইজ। আৰু ইয়াতে ফটোখনৰ যিটো মানে ৰেজলিউশ্যনটো দিছে ইয়াতে আপোনালোকে চাওক এনেকৈ যিখন আমাৰ ফটো থাকিব সেই ফটোখনৰ পঠালিটো থাকিব লাগিব 250 পিক্সেল হ'ব লাগিব। এই পঠালিটো
যিটো 250 পিক্সেল আৰু খাৰাটো হ'ব লাগিব 320 পিক্সেলৰ ভিতৰত হ'লে আমাৰ ফটোখন ধুনীয়াকৈ শেপটো ধুনীয়াকৈ আহিব ঠিক আছে তাৰপিছত যিটো আমাৰ সিগনেচাৰ দিছে ঠিক তেনেকৈ সিগনেচাৰটো ধৰক আমি এটা সহি কৰিলো এনেকৈ সহিটো এনেকৈ ধুনীয়াকৈ ক্ৰপ কৰি লৈ এই সিগনেচাৰটো আপোনাৰ ধৰক বহলটো দীঘলটো আপোনালোকে ধুনীয়াকৈ মিলাই পেলাই দিব ইয়াতে চাওক মিনিমাম 100 পিক্সেলৰ পৰা 180 পিক্সেল আৰু যিটো মেক্সিমাম হয় সেইটো 150 পিক্সেলৰ পৰা 220 পিক্সেলৰ ভিতৰত আৰু এইটো যিটো মানে সেইটো লাগিব 30 KB ভিতৰত হ'ব লাগিব আমাৰ এইটাৰ মানে সেইটো MB2 বা KB2 ঠিক আছে তাৰপিছতে এইখিনি জেগাতে আপোনালোকৰ এটা পাছৱৰ্ড বনাব লাগিব আপোনালোকে যিকোনো এটা পাছৱৰ্ড ৰাখিব পাৰে ধৰক XYZ এইটো এটা পাছৱৰ্ড দি পেলাই ধৰক ADRE দিলে ADRE দি 1 2 3 এনেকৈ এটা আপুনি যিকোনো এটা পাছৱৰ্ড আপোনালোকে এইখিনি জেগাতে আৰু এইখিনি জেগাতে সেম একে এটা পাছৱৰ্ড ৰাখিব আপোনালোকৰ নিজৰ এই পাছৱৰ্ডটো দিয়াৰ পিছতে আপোনালোকে এইডোখৰ জেগাত টিক কৰিব লাগিব আৰু এইডোখৰ জেগাত টিক কৰিব লাগিব এই দুইখিনি জেগাত টিক কৰাৰ পিছতে প্ৰিভিউ টু ভেৰিফাই মানে আপোনালোকে যিখিনি ফিল আপ কৰিলে গোটেইখন এপ্লিকেশ্যন ফৰ্মখন সেইখন গোটেইখন আহি যাব ইয়াতে প্ৰিভিউ টু ভেৰিফাই যেতিয়া ক্লিক কৰিব ক্লিক কৰি ধুনীয়াকৈ আপোনালোকৰ গোটেই এপ্লিকেশ্যন ফৰ্মখন আহি যাব ধুনীয়াকৈ গোটেই এপ্লিকেশ্যন ফৰ্মখন চাব যে ক'ৰবাত কিবা মোৰ ভুল হৈছে নেকি কাৰণ এতিয়া যদি আপোনাৰ ভুল হৈ যায় ন এইটো আপুনি কাৰেকশ্যন কৰিব নোৱাৰে আপুনি শুদ্ধ কৰিব নোৱাৰে সেইকাৰণে ছাবমিট কৰাৰ আগতে ধুনীয়াকৈ গোটেইখিনি বস্তু আমি চাই ল'ব লাগিব যে কিবা ক'ৰবাত ভুল হৈছে নেকি সেইখিনি বস্তু আমি ধুনীয়াকৈ ইয়াতে আমি চাই ল'ব লাগিব ঠিক আছে চাই লোৱাৰ পিছত গোটেইখিনি যেতিয়া আমি চাই পেলাই কমপ্লিট হৈ যাব চাই হোৱা কমপ্লিট হোৱাৰ পিছতে যিটো তলতে এইটো অপশ্যন এটা আছে ওকে বুলি এটা অপশ্যন আছে দেখিছে এই ওকে অপশ্যনটোত আমি ধুনীয়াকৈ ক্লিক কৰিব লাগিব ওকে অপশ্যনটোত ক্লিক কৰাৰ লগত আপোনালোকৰ এটা পপ আপ আহি যাব এনেকৈ ইউ আৰ চিয়'ৰ মানে আপুনি চিয়'ৰ নে সঁচাই গোটেইখিনি বস্তু চালে নে আপোনাৰ একো ভুল নাই নে তো ইয়াতে আমি ওকে কৰি দিব লাগিব যেতিয়া আপোনালোকে ওকে কৰি দিব ওকে কৰাৰ পিছতে আপোনালোকৰ সন্মুখত এনেকৈ আহি যাব মানে ওকে কৰাৰ পিছতে আপোনালোকৰ তলতে ইয়াতে ছাবমিটৰ যিটো অপশ্যন আছে এই ছাবমিটত আপোনালোকে ক্লিক কৰি দিব যেতিয়া আপোনালোকৰ ছাবমিটত ক্লিক কৰি দিব লগত আপোনালোকৰ এপ্লাই কমপ্লিট হৈ যাব এপ্লাই কমপ্লিট হোৱাৰ পিছতে যিহেতু আমি এইবাৰ কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে সেইকাৰণে আপোনালোকে টেনশ্যন ল'ব নালাগে আমাৰ এপ্লাই কমপ্লিট হৈ গ'ল তো ইয়াতে যেতিয়া আপুনি এপ্লিকেশ্যন ফৰ্মখন যদি আপুনি ডাউনলোড কৰিব বিচাৰে চ' আপোনালোকে যেতিয়া আকৌ লগ ইন কৰিব লগ ইন কৰাৰ পিছতে ইয়াতে যিটো ৰিপৰ্ট বুলি অপশ্যন আছে সেই ৰিপৰ্টত ক্লিক কৰি আপোনাৰ যিখন একনলেজমেণ্ট ফৰ্মখন সেইখন আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব এইটো হৈছে কমপ্লিট এপ্লাই প্ৰচেছ এনেকৈ আপুনি নিজৰ মোবাইলত এপ্লাই কৰিব পাৰিব মই স্ক্ৰীনশ্বট সহকাৰে দেখাইছোঁ এই কাৰণে কাৰণ ছাৰ্ভাৰটো বৰ্তমান সময়ত অকণমান প্ৰব্লেম হৈ আছে সেইকাৰণে মই স্ক্ৰীনশ্বট সহকাৰে আপোনালোকক দেখাই হেল্প কৰিবলৈ চেষ্টা কৰিলোঁ যদি ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব যদি আপুনি গ্ৰেড 3 গ্ৰেড 4ৰ বাবে ভালকৈ প্ৰিপেৰেশ্যন কৰিম বুলি ভাবিছে তেনেহ'লে ADRE 247ৰ যিটো বেটছ লঞ্চ কৰিছে সেই বেটছটোত জইন কৰি আপুনি ভালদৰে পঢ়া শুনা কৰক আৰু ADREত চাকৰি লওক